নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি মোৰ হাতত এটা দেখা পাই আছে যে ইলেক্ট্ৰিকেল মস্কিটো বেট এটা বা ৰেকেট এটা আছে, যাৰ এইটো সকলোৱে চিনিয়ে পায়। এইটো দি আমি পোক পতংগ বা বিশেষকৈ মহ মাৰিবৰ কাৰণে বেছি ইউজ কৰোঁ। এই ৰেকেটটো বিশেষকৈ বেছিভাগ আপোনাৰ কেতিয়া পটককৈ বেয়া হোৱা চান্স থাকে, বহুতৰে হয় চাগে। তো মোৰ তাত যোনটো ডিফেক্ট আছে এইটো আপোনালোকে দেখা পাইছে। এইটো যোনটো আমি চাৰ্জ দিওঁ বা আমি ৰেকেটটো চাৰ্জ কৰিব কাৰণে যোনটো চকেট ইউজ কৰোঁ, সেই চকেটটো মোৰ তাত এইটো ভাঙা আছে। তো এইটোৰ ফলত আমি ৰেকেটটো চাৰ্জো দিব পৰা নাই, এনে ৰেকেটটো কামো কৰিব পৰা নাই। সেইটো কেনেকৈ আমি বেলেগ ধৰণে যোগাৰ কৰি বা কোনো বেলেগ উপায়ত আমি এইটো চলাব চেষ্টা কৰিম, ৰেকেটটো মহ মাৰিবৰ কাৰণে আমি ইউজ কৰিব পাৰোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বেছি দেৰি নকৰাকৈ। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক কৈ দিওঁ যে বহুতে ভাবে কি এই চকেটটো বেয়া হৈ গ'লে বা এই চাৰ্জিং পৰ্টটো বেয়া হৈ গ'লে আমি চাৰ্জ দিব নোৱাৰিলে ৰেকেটটো ইউজ কেনেকৈ কৰিম। তেতিয়া আপোনালোকে কি কৰে যে এইটো পেলাই দিয়ে বা ইউজ নকৰে। কিন্তু নহয়, এইটো আপোনালোকে এই চকেটটো বেয়া হ'লেও আপোনালোকে বেলেগ ধৰণে চকেটটো বনাই কেনে আপোনালোকে ইউজ কৰিব পাৰিব। তাৰে ওপৰত ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, তেতিয়াহে গম পাব যে এনেকৈ বেয়া হোৱা ৰেকেটটো কেনেকৈ আপোনালোকে ঘৰতে বনাই ইউজ কৰিব পাৰে। আৰু ৰেকেটটোৰ কথা কৈছোঁ, ৰেকেটটো বহুত ধৰণৰ ডিফেক্টেড, কেতিয়াবা বহুত ডিফেক্ট ওলায়, কাৰণ ইয়াৰ বেটাৰী আছে, বেটাৰীটো বেয়া হৈ যায় বা চাৰ্কিটৰ কেতিয়াবা ট্ৰানজিষ্টাৰ ৰৈ যায়। তো আজি মোৰ যিহেতু এই চকেটটো বেয়া হৈছে, চকেটটোৰ কাৰণে মই চাৰ্জ দিব পৰা নাই, এনে এই ৰেকেটটো মই অন কৰি কেনে এই ৰেকেটটো ইউজ কৰিব পৰা নাই। তো আজি এইটো মই ইয়াৰে ওপৰতে ভিডিঅ'টো হয় যে এইটো কেনেকৈ আমি বেলেগ ধৰণে কিবা বেলেগ যোগাৰ কৰি আমি এইটো ইউজ কৰিব পাৰোঁ। তেতিয়া প্ৰথমতে আমি কি কৰিম, এইটো আগতে খুলি লওঁ। ইয়াতে আপোনালোকে দেখা পাইছে 4টা স্ক্ৰু আছে, ইয়াতে এটা স্ক্ৰু আছে, এণ্ড লাষ্টত এটা স্ক্ৰু আছে। আমি এইটো খুলি লৈছোঁ। তো খুলি লোৱাৰ পিছত আপোনালোকে দেখা পাইছে যে ইয়াৰ যোনটো চাৰ্জিং পইণ্ট হয়, পইণ্ট দুটা ভাঙি গৈছে, ইয়াৰ পৰা ভাঙি গৈছে। এতিয়া আমি এইটোকে যোগাৰ কৰিম। তো তাৰ কাৰণে আপোনালোকৰ আগত অন কৰিও দেখাই আছোঁ যে ইয়াতে চাৰ্জ একদমেই নাই, চাব পাৰে। এতিয়া আমি এইটো যোগাৰ কৰিম, কেনেকৈ আমি এইটো বেলেগ উপায়ত অন কৰিব পাৰিম। তো আমি এনেকৈ 2 পিন টপ এটা লৈ ল'ম। সহজতে আপোনালোকে মাৰ্কেট বা ইলেক্ট্ৰনিক শ্বপত পাই যাব। ই মিনিমাম 10 টকাৰ পৰা আপোনাৰ 15 টকাৰ ভিতৰত পাই যাব। এনেকুৱা 2 পিন চকেট টপ এটা, টপ 3 ল'ব পাৰে বা 2 পিন ল'ব পাৰে। মই টপ বলক ফিক্স কৰোঁ আৰু আপোনালোকক দেখাওঁ এইটো কেনেধৰণে কাম কৰে। তো এইভাবে আপোনালোকে ইয়াত এটা টপ 2 পিন টপ লগাই কেনে আপুনি ইয়াক ইউজ কৰিব পাৰিব। যিহেতু এইটো পেলোৱাতকৈ মোৰ মতে এইটো বেষ্ট আইডিয়া, যে এইটো এনেকুৱা চকেট ভাঙি গ'লে বা আপুনি চাৰ্জ দিব নোৱাৰিলে এইটো খুলি আপোনালোকে নিজে দেখা পাইছে। মই ইয়াত কোনো চল্ডাৰিং বা কোনো আপোনাৰ পেষ্ট লগাই বা তাৰ জইন দিয়া বেলেগ প্ৰয়োজন নহয়। তো এইটো সহজতে মই কাটি কেনে ইয়াৰ 2 পিন যোনটো টপ আছে ইয়াতে মই কানেক্ট কৰি দিছোঁ সহজে। আৰু তাৰটো আপোনালোকৰ ইচ্ছামতে ৰাখিব। আপোনালোকৰ যদি পাৱাৰ পইণ্টটো দূৰত আছে, আপোনাৰ দীঘলকৈ তাৰটো ল'ব,
এণ্ড আপোনালোকৰ যদি ওচৰত আছে ছুটি ল'ব, এটা আপোনালোকৰ ওপৰত কথা, আপুনি যিমান দীঘল ল'ব পাৰে। তেতিয়া মোৰ কানেকশ্যনটো আপোনালোকে দেখা পালে। এতিয়া আমি এইটো ফিক্স কৰিম, ফিক্স কৰি চাৰ্জ দি কিনে আপোনালোকক দেখাম এইটো কাম কৰি আছে নে নকৰে। এতিয়া অলপ ফিক্স কৰি লওঁ। তো আমাৰ মাস্কিটো ৰেকেটৰ পাৱাৰ পইণ্টটো কানেক্ট কৰা হৈ গ'ল। তো আমি এইটো এতিয়া চাৰ্জ দি চাম। মিনিমাম 15 মিনিট, 10 পৰা 15 মিনিট চাৰ্জ দিম। তো আমি চকেট এটা লৈ লৈছোঁ, লগালোঁ। তো আপোনালোকে দেখা পাব পাৰে চাৰ্জিং লাইটটো অন হৈ গ'ল। চাৰ্জিং লাইট, ৰিচাৰ্জিং লাইট এণ্ড ৱৰ্কিং লাইট দুটাই আছে। তো চাৰ্জিং লাইটটো কাম কৰিব ধৰি। তো আমি ইয়াক 10 পৰা 15 মিনিট ইয়াক ৰাখি দিওঁ চাৰ্জ হ'ব মানে। তাৰপিছত আমি ইয়াক টেষ্ট কৰি চাম যে কাম কৰে নে নকৰে। তো চাৰ্জ 12 seconds later 10 মিনিট 10 পৰা 15 মিনিট চাৰ্জ দিয়াৰ পিছত এতিয়া আমি এইটো চাৰ্জটো অফ কৰি ইয়াক আমি চেক কৰি চাম যে কাম কৰি আছে নে নাই। তো এইখিনি আমি ওলাই ল'লোঁ, কৰিলোঁ, অন কৰিছোঁ। তো দেখা পাইছে লাইটটো জ্বলি আছে। আগতে যিহেতু জ্বলা নাছিলে, তো বহুত দিন চাৰ্জ হোৱা নাই। তো আপোনালোকক মই এতিয়া শ্বৰ্ট কৰি দেখাম। তো আপোনালোকে দেখা পালে যে এইটো প্ৰপাৰ কাম কৰিব। প্ৰথমতে বন্ধ কৰিলোঁ, মোকে দিব শ্বৰ্ট। তো দেখা পালে এটা কৰি চাওঁ, এইখিনি প্লাছ কাৰেণ্ট থাকি যায়, ধৰিব গ'লে মোৰে শ্বৰ্ট মাৰে। তো আপোনালোকে দেখা পালে যে এইটো কম খৰচতে কেনেকৈ ৰিপেয়াৰ কৰিব পাৰি। যে এনেকুৱা আপোনাৰ চকেট বেয়া হ'লে এনেকুৱা ধৰণৰ চকেট লগাই কেনে এইটো আপুনি কাম চলাব পাৰে বা ইউজ কৰিব পাৰে। তো গৰম হওক ঠাণ্ডা হওক, গৰম দিন হওক या ঠাণ্ডা দিনেই হওক, যিয়ে নহওক মহৰ উৎপাতটো বহুত থাকে। তো মই এইটো একচুৱেলি মোৰ বহুত পুৰণা হিট বেট হয় এইটো। মই এইটো ভাঙি যোৱাৰ কাৰণে এইটো মই ইউজ কৰা নাছিলোঁ, এইটো পেলাই থৈছিলোঁ। এতিয়া যিহেতু মই এইটো বহুত আগতে কিনিছিলোঁ, তেতিয়া আপোনাৰ 350 মান লৈছিলে এইটো ৰেকেটটো কিনোতে। 350-400ৰ ভিতৰত ৰেকেট তেতিয়া টাইমত দাম আছিলে। আৰু এতিয়া আপুনি মই ছেইম 350 বা 400 মই খৰচ কৰি এনেকুৱা ৰেকেট আৰু এটা কিনিবৰ কাৰণে মোৰ বহুতখিনি লছ হৈ গ'লে। বেছ মই সেইটোৱে ভাবিলোঁ যে এনেকুৱা ৰেকেটটোৰ এইটো চকেটটো যিহেতু বেয়া হৈছে, বাকীখিনিতো মোৰ ভালে আছে, তে মই এনেকুৱা টাইপৰ ইয়াক যদি মই টপ লগাই দিওঁ, তে ইয়াক মই চাৰ্জ কৰি ইয়াক মই ইউজ কৰিব পাৰিম। তে আপোনালোককো মই সেইটো কাৰণে মই ভিডিঅ'টো বনালোঁ যে আপোনালোকৰো এনেকুৱা চকেট বেয়া হৈ গ'লে বা আপোনালোকৰ টপ চাৰ্জিঙৰ পইণ্টটো বেয়া হৈ গ'লে আপোনালোকে এইটো পেলাই নিদিব। আপোনালোকে এনেকুৱা টপ লগাই কিনে আপুনি ইয়াক ইউজ কৰিব পাৰিব। তে আজিৰ ভিডিঅ'টো কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিহেতু মই এনেকুৱা ভিডিঅ' আপোনাৰ ডেইলি বেচিছত আপলোড কৰোঁৱেই। আৰু এটা ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব এণ্ড ছাপোৰ্ট কৰি যাব। তো আজিলৈ সামৰিছোঁ এইখিনিতে। লগ পাম নতুন এটা টপিক বা নতুন এটা ভিডিঅ'লৈ। তেতিয়ালৈকে জয় অসম, ধন্যবাদ।